নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউৰোপ চেনেলটোলৈ। তো আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ চেম্পল পেপাৰৰ ছল্ভ এনচোৱাৰ আৰু কুৱেশ্যন। তো বায়'লজিৰ 25টা এম চি কিউ কুৱেশ্যন লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, যিহেতু আপোনালোকৰ এক্সামতো বায়'লজিৰ 25টা কুৱেশ্যন আহিব। তো শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্সৰ BMLD এণ্ড পেৰামেডিকেল কোৰ্চ 2024 বৰ্ষৰ যিহেতু 28 জুলাই তাৰিখে এক্সাম অনুষ্ঠিত কৰা হ'ব। তো তাৰ কাৰণে আমি কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম, যিহেতু আপোনালোকে কমেণ্ট ছেকশ্যনত জনাইছে যে ছাৰ BMLD এণ্ড পেৰামেডিকেল কোৰ্চৰ বাবে ক্লাছ লাগে বুলি। তো আজি আমি চেম্পল পেপাৰখন ছল্ভ কৰি লওঁ। আগৰ ভিডিঅ'টো যদি চোৱা নাই আপোনালোকে চাই ল'ব, ইংলিছৰ আমি চেম্পল পেপাৰখন ছল্ভ কৰিলোঁ 25টা কুৱেশ্যন, আৰু আজি বায়'লজি, নেক্সট কেমেষ্ট্ৰি, তাৰপিছত ফিজিক্স, সেইধৰণে আমি গোটেইখিনি কভাৰ কৰিবলৈ চেষ্টা কৰিম। তো গোটেইখিনি কুৱেশ্যন SS ষ্টেণ্ডাৰ্ড MCQ হয়। তো এক্সামৰ আগতে আপোনালোকে এক্সাম দিব পাৰিব, আৰু যিহেতু বেছিদিন নাই সম্পূৰ্ণকৈ চাব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আমাক ছাপৰ্ট কৰিব বিচাৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই ৰাখিবলৈ নাপাহৰিব আৰু প্ৰতিটো আপডেট পাবৰ বাবে। তো স্কিপ নকৰাকৈ গোটেইখিনি টেষ্ট আপোনালোকে দিবলৈ চেষ্টা কৰক। তো আজি আমি আপোনালোকৰ মাজলৈ 25টা বায়'লজিৰ MCQ কুৱেশ্যন লৈ আহিছোঁ। নিশ্চয়কৈ আপোনালোকে এই PDFসমূহ ক'ত পাব, তো টেলিগ্ৰাম চেনেলত জইন হ'ব কালাম জিগেনিষ্ট বুলি টেলিগ্ৰাম চেনেল টেলিগ্ৰামত চাৰ্চ কৰিলে আপোনালোকে কালাম জিগেনিষ্টত জইন হ'ব। তো 1.8K চামথিং আপোনালোকৰ ছাবস্ক্ৰাইবাৰ্ছ আছে। তো আপোনালোকেও জইন হ'লে এই ক্লাছসমূহৰ লগতে আজিৰ এই টেষ্টৰ PDFখন ফ্ৰীতে ডাউনলোড কৰি চাব পাৰিব। তো বায়'লজি প্ৰথম কুৱেশ্যনটো দিয়া আছে, হু ইজ নোন এজ দি ফাদাৰ অফ বায়'লজি। তো জীৱবিজ্ঞানৰ পিতৃ হিচাপে কাক জনা যায়, অপশ্যনকেইটা চাই ল'ব, চাৰিটা অপশ্যন দিয়া থাকিব আৰু শুদ্ধটো প্ৰথমেই আপোনালোকে মই কোৱাৰ আগতে ক'বলৈ চেষ্টা কৰিব আৰু শেষত 25টাৰ ভিতৰত কেইটানো শুদ্ধ কৰিব পাৰিলে স্ক'ৰটো জনাবলৈ নাপাহৰিব। তো ফাদাৰ অফ বায়'লজি বুলি এৰিষ্ট'টলক কোৱা হয়, অপশ্যন এ ইজ কাৰেক্ট। নেক্সট 2 নম্বৰ দিয়া আছে, বেৰিবেৰি ইজ কজ ডিউ টু। তো বেৰিবেৰি দেশৰ বাবে হয় বুলি কৈছে, কিহৰ বাবে হয়? তো অপশ্যনকেইটা চাই লওক প্ৰথমে। তো অপশ্যন দিছে ভিটামিন এ, ভিটামিন বি, ভিটামিন চি এণ্ড ভিটামিন ডি। তো বেৰিবেৰি ৰোগ কিহৰ অভাৱত হয় বা কিহৰ বাবে হয়? তো কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, ভিটামিন বিৰ বাবে বেৰিবেৰি হয়, B1 হয় যিহেতু। তো 1টো তলত লিখিবলৈ থাকি গৈছে, ভিটামিন B1 বা বি থাকিলেও আপোনালোকে কাৰেক্ট বুলি দিব পাৰে। নেক্সট 3 নম্বৰ দিছে, জিনছ আৰ মেড আপ অফ ডেছ। তো জিনবোৰ ডেছৰ দ্বাৰা গঠিত হয় বুলি, কিহৰ দ্বাৰা গঠিত হয়? তো DNA, RNA, প্ৰটিন নে অল অফ দি এবভ। তো জিনবোৰ গঠিত হয় কিহৰ বাবে, কিহৰ দ্বাৰা? তো জিনবোৰ গঠিত হয়, জিনছ আৰ মেড আপ অফ, চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধটো কওক প্ৰথমে। কাৰেক্ট এনচাৰ অপশ্যন এ, DNAৰ দ্বাৰা গঠিত হয়, জিনবোৰ DNAৰ দ্বাৰা গঠিত হয়। আপোনালোকক মাজে মাজে হোমৱৰ্কো দিম, সেইকেইটা আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। তো 4 নম্বৰ দিয়া আছে, নাম্বাৰ অফ ক্ৰমজম ইন এ নৰ্মেল হিউমেন বডি চেল ইজ। তো স্বাভাৱিক মানৱ শৰীৰৰ কোষত ক্ৰমজমৰ সংখ্যা কিমান বুলি কৈছে, চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধটো প্ৰথমে জনাওক। তো স্বাভাৱিক মানৱ শৰীৰৰ কোষত ক্ৰমজমৰ সংখ্যা হৈছে অপশ্যন নম্বৰ ডি, 46। তো পেয়াৰত থাকিলে বা জোৰত থাকিলে 23 হ'ব। নেক্সট 5 নম্বৰ দিয়া আছে, হু ইজ ৰেছপনচিবল ফৰ দি ছেক্স ডিটাৰমিনেশ্যন অফ এ চাইল্ড। তো শিশুৰ লিংগ নিৰ্ণয়ৰ বাবে কোন দায়ী বুলি কৈছে, তো ফাদাৰ মাদাৰ, বোথ ফাদাৰ মাদাৰ নে নন অফ দিছ। তো শিশুৰ লিংগ নিৰ্ণয়ৰ বাবে কোন দায়ী, তো শুদ্ধ অপশ্যনটো চাই আপোনালোকে এনচাৰ দিব চেষ্টা কৰক। তো ইয়াৰে কাৰেক্ট এনচাৰ হ'ব, শিশুৰ লিংগ নিৰ্ণয়ৰ বাবে দায়ী হৈছে ফাদাৰ বা দেউতাক। নেক্সট 6 নম্বৰ চাব, ব্লাড কেঞ্চাৰ ইজ কমনলি নোন এজ। তো তেজৰ কৰ্কট ৰোগক সাধাৰণতে দেশ বুলি জনা যায় বুলি কৈছে, তো শুদ্ধটো জনাব, চাৰিটা অপশ্যন দিয়া আছে, চাৰিটাৰ ভিতৰত শুদ্ধটো জনাবলৈ নাপাহৰে প্ৰথমে। তো ব্লাড কেঞ্চাৰ ইজ কমনলি নোন এজ,
তো ইয়ারে শুদ্ধ এনসার হব আপনার অপশন নম্বর বি লিউকেমিয়া, বি ইজ কারেক্ট। নেক্সট সাত নম্বর দিয়ে আছে, ওয়াইডেল টেস্ট ইজ ইউজ ফর দি ডায়গনোসিস অফ ডেথ। তো ডেথ রোগ নির্ণয়ের বাবে ওয়াইডেল পরীক্ষা ব্যবহার করা হয় বলে কৈছে। তো কোনটো পরীক্ষার বাবে ওয়াইডেল পরীক্ষা ব্যবহার করা হয়? তো চারিটা অপশন দিয়ে আছে, শুদ্ধটো প্রথমে জনাও। তো ওয়াইডেল টেস্ট ইউজ ফর দি ডায়গনোসিস অফ আপনার অপশন ডি হব টাইফয়েড, ডি ইজ কারেক্ট। নেক্সট তো আট নম্বর দিয়ে আছে, কন্ট্রোলিং সেন্টার ফর সেল ইজ। তো কোষের বাবে নিয়ন্ত্রণ কেন্দ্র কি হয় বলে কেছে? চারিটা অপশন দিয়ে আছে, শুদ্ধটো প্রথমে জনাব। তো কন্ট্রোলিং সেন্টার ফর সেল ইজ নিউক্লিয়াস, অপশন ডি হব শুদ্ধ এনসার। তো শেষের স্কোর সমূহ জানাবলে নাপাহরিব আপনাদের। নেক্সট কোয়েশনত দিয়া আছে ন নম্বরত, আর পিডিএফ সমূহ পাবলে আপনাদের কালাম জিকিনিস নামৰ টেলিগ্রাম চ্যানেলত জয়েন হব লাগিব। স্লিপিং সিকনেস ইজ কজ বাই, টোপনির অসুখের কারণ কি হয় বলে কেছে? তো শুদ্ধ এনসারও দিব চেষ্টা করো প্রথমে। তো ইয়ারে কারেক্ট এনসার হবো অপশন নম্বর সি, ট্রাইফেনোসোমা, ট্রাইফেনোসোমা, অপশন সি ইজ কারেক্ট। নেক্সট দি নন ফ্লেজেলেটেড এলগি ইজ, অফ ফ্লেজেলেটেড হেলাইবুর হয়েছে ডেস। তো চারিটা অপশন দিয়ে আছে, শুদ্ধটো প্রথমে জনাব। নন ফ্লেজেলেট এলগি, তো কোনটো হয়? তো কারেক্ট অ্যান্সার হব ক্লোরেলা, অপশন সি ইজ কারেক্ট। নেক্সট নেক্সট এগারো নম্বর আছে, টেকসন ইজ, তো টেকসন হয়েছে কি হয় বলে কেছে? চারিটা অপশনের ভিতর শুদ্ধটো প্রথমে জানাই লোক। তো তো এই আপনার হোমওয়ার্ক দিছো, তো নিশ্চয়কৈ টেকসনের বিষয়ে আপনার ক্লাস টুয়েলভত পঢ়িছে। তো টেকসন কি হয় কমেন্ট সেকশনত অপশনটো জনাই দিলে হয়েছে, এগারো নম্বর অপশনটো লিখি রাইট এনসার আপনাদের দিলে হয়েছে কমেন্টত, হোমওয়ার্ক দিছো এই এগারো নম্বরটো। বারো নম্বরটো, সিস্টেমা নেচার ইজ এ বুক রিটেন বাই, তো সিস্টেমা সিস্টেমা নেচার নেচারৰ দ্বাৰা লিখা এখন গ্ৰন্থ কাৰ হয় বুলি কৈছে? তো শুদ্ধ এনচাৰটো দিব চেষ্টা কৰক। তো কাৰেক্ট এনচাৰ হ'ব লিনিয়াস, তো কাৰ্ল লিনিয়াস, অপশ্যন ডি হ'ব শুদ্ধ এনচাৰ। নেক্সট তেৰ নম্বৰ দি আছে, এ ভাইৰাছ ইজ মেড আপ অফ, তো এটা ভাইৰাছ গঠিত হয় কিহৰ দ্বাৰা বুলি কৈছে? তো শুদ্ধ এনচাৰটো দিব চেষ্টা কৰিব, অপশ্যনকেইটা চাই লওক। তো চারিটা অপশন দিয়ে আছে, চাই লোক। এ ভাইরাস ইজ মেড আপ অফ, তো এইটো আপনার হোমওয়ার্ক দিছো, আপনাদের কমেন্ট সেকশনত জানাব। নেক্সট অর্গানিজিমস হুইচ ক্যান ফিক্স এটমস্ফেরিক নাইট্রোজেন আর, তো বায়ুমণ্ডলীয় নাইট্রোজেন ঠিক কৰিব পৰা জীৱসমূহ হল কোনা? তো শুদ্ধ এনসার দিব চেষ্টা কৰিব, হোমওয়ার্ক হয়, তিনটা হয়ে গেল আপনার হোমওয়ার্ক, এইকেইটার এনসার কমেন্টত লাগিব। নেক্সট পনেরো নম্বর দিয়ে আছে, প্রজেক্ট টাইগার ইন ইন্ডিয়া ওয়াজ স্টার্টেড ইন দি ইয়ার, তো ভারতত প্রকল্প বাঘ আরম্ভ হয়েছিল কিমান সনত? তো শুদ্ধ এনসারটো প্রথমে জনাও। তো প্রজেক্ট টাইগার ইন্ডিয়াত প্রথমে স্টার্ট হয়েছিল বা আরম্ভ হয়েছিল 1973ত। নেক্সট ষোলো নম্বর, রেড ডাটা বুক ডিলস উইথ, তো রেড ডাটা বুকৰ বিষয়ে আপনাদের হাই সেকেন্ডেরিত পড়ি আছে, তো শুদ্ধটো প্রথমে জানাব। তো রেড ডাটা বুক ডিলস উইথ এনিমেলস অন ভার্স অফ এক্সটেনশন, অপশন সি হব শুদ্ধ এনসার। সোতৰ নম্বৰ দি আছে, সেলুলোস এন্ড স্টার্স আর পলিমার্স অফ, তো সেলুলোস আর স্টার্স হয়েছে দেশের পলিমার বলে কেছে? তো সেলুলোস আর স্টার্স কিহর পলিমার? চারিটা অপশনের ভিতর শুদ্ধটো প্রথমে জানাব, কারেক্ট এনসার হব গ্লুকোজর পলিমার। নেক্সট ওঠৰ নম্বর দি আছে, ফেলিংস সলিউশন ইজ ইউজ টু ডিটেক্ট, তো ধরা পেলাবলৈ ফেলিংৰ দ্রব ব্যবহার করা হয়, তো কোনটোত করা হয়? কোনটো দ্রবত ধরা পেলাবলৈ ফেলিংৰ দ্রব ব্যবহার করা হয়? তো শুদ্ধটো জনাব। তো ইয়াৰে কারেক্ট এনসার গোটেইকেইটাৰ অল অফ দি এবভ, বা গোটেই অপশন ই দিব আপনাদের
অল আর কারেক্ট, তো সকলতে দিয়ে বা এলডিহাইড এন্ড কিটন যদি থাকে সেটাও কারেক্ট অ্যান্সার হব। এলডিহাইড, এলডিহাইড এন্ড কিটন, কিটনত, কিটনত ফেলিংৰ দ্ৰৱ ব্যৱহাৰ কৰিও ধৰা পেলাবলৈ ব্যৱহাৰ কৰা হয়। নেক্সট 19 নম্বৰ দিয়া আছে ডিপ্লয়েড ছমেটিক চেলছ ডিভাইড বাই, তো ডাইপ্লয়েড দেহ কোষসমূহৰ দেশৰে বিভক্ত হয় বুলি কৈছে। তো শুদ্ধটো জনাওঁ প্ৰথমে, তো কাৰেক্ট এনচাৰ হ'ব মাইটোছিছ, অপশ্যন বি ইজ কাৰেক্ট। নেক্সট 20 নম্বৰ দিয়া আছে দি ইম্পৰ্টেঞ্চ অফ ক্ৰেপ চাইকেল ইজ, তো ক্ৰেপ চক্ৰৰ গুৰুত্ব হৈছে কি বুলি কৈছে। তো 4টা অপশ্যনৰ ভিতৰত শুদ্ধটো প্ৰথমে জনাওক কমেণ্টত। তো কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, প্ৰডাকশ্যন অফ এ টি পি মলিকুলছ থ্ৰু অক্সিডেটিভ ফসফৰিলেশ্যন। আৰু ক্ৰেপ চাইকেলৰ অন্য এটি নাম কি হয়, চাইট্ৰিক, চাইট্ৰিক এণ্ড চাইকেল। ক্ৰেপ চাইকেলৰ অন্য এটা নাম সুধিলে আপোনালোকে চাইট্ৰিক এণ্ড চাইকেল বুলিও মনত ৰাখিব। নেক্সট ক্ৰেন্স টাইপ অফ এনাটমি ইজ ফাউণ্ড ইন, তো ক্ৰেন্স ধৰণৰ শৰীৰ বিজ্ঞান দেশত পোৱা যায়, ক'ত পোৱা যায়, তো শুদ্ধটো জনাওঁ প্ৰথমে। তো ক্ৰেন্স টাইপ অফ এনাটমি ইজ ফাউণ্ড ইন চি ফ'ৰ প্লেন্স, অপশ্যন এ ইজ কাৰেক্ট। নেক্সট 22 দি আছে ভাৰ্নেলাইজেশ্যন ইজ ডান এট, তো ভাৰ্নেলাইজেশ্যনৰ কৰা হয় কি কৰা হয়, তো শুদ্ধ এনচাৰ দিব চেষ্টা কৰক প্ৰথমে 4টা অপশ্যনৰ পৰা। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব ল' টেম্পাৰেচাৰ, অপশ্যন এ ইজ কাৰেক্ট, এ হ'ব শুদ্ধ এনচাৰ। নেক্সট 23 নম্বৰ দি আছে দি হাৰ্ডেষ্ট পাৰ্ট অফ দি টুথ ইজ, তো দাঁতৰ আটাইতকৈ কঠিন অংশটো কি হয়, 4টা অপশ্যনৰ ভিতৰত শুদ্ধটো জনাব। তো দাঁতৰ আটাইতকৈ কঠিন অংশটো হৈছে এনামেল, বি ইজ কাৰেক্ট। 24 দি আছে গাউচাৰ্ছ ডিজিজ ইজ এছ'চিয়েটেড উইথ, তো গাউচাৰ ৰোগৰ সৈতে জড়িত কোনটো বুলি কৈছে, তো শুদ্ধটো জনাব প্ৰথমে। তো গাউচাৰ ৰোগৰ সৈতে জড়িত কোনটো, কাৰেক্ট এনচাৰ হ'ব অপশ্যন বি, এবনৰ্মেল কাৰ্বহাইড্ৰেট মেটাবলিজম। 25 নম্বৰ চাব ৰেট অফ ব্ৰিথিং ইন এণ্ড এডাল্ট হিউমেন ইজ, তো এজন প্ৰাপ্তবয়স্ক মানুহৰ উশাহ নিশাহৰ হাৰ কিমান বুলি কৈছে, তো 4টা অপশ্যনৰ ভিতৰত শুদ্ধটো প্ৰথমে জনাবলৈ চেষ্টা কৰক। তো মেইনলি আপোনালোকৰ 12ৰ পৰা 20লৈ হ'ব লাগে, কিন্তু আপোনালোকৰ যিহেতু অপশ্যনত 12ৰ পৰা 20লৈ নাই, কিন্তু আপোনালোকে তাৰ ওচৰে পাঁজৰে থকা ডাটাটো পুট কৰিব পাৰে। তো 12ৰ পৰা 20লৈ কৈছে, তেন্তে আপোনালোকে কৰিব পাৰে 14ৰ পৰা 18 বা আপোনালোকে 14ৰ পৰা যিহেতু আৰম্ভ 12ৰ পৰা আৰম্ভ হোৱা নাই, এইটো যদি ৰং কৰি দিয়ে তেন্তে 10ৰ পৰা 12 এইটো কৰিলেও আপোনালোকৰ ভুল নহয়, অপশ্যন এ ইজ কাৰেক্ট। তো আজি আমি 25টা বায়'লজি কুৱেশ্যন ডিছকাছ কৰিলোঁ, কেনে পালে জনাবলৈ নাপাহৰিব। নেক্সট আপোনালোকক কোনটো টপিকৰ ওপৰত ভিডিঅ' লাগে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব, আৰু আজিৰ ছেশ্যনটিৰ পৰা আপোনালোকে হেল্পফুল হৈছে নাই কমেণ্টত জনাবলৈ নাপাহৰিব, আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব, আৰু এই ধৰণৰ আপডেটখিনি পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই ৰাখিব। তো আকৌ এটি নতুন ভিডিঅ' লগ পাম, ধন্যবাদ।